হে গাইজ মিণ্টিজ কিচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এটি ৰেচিপি লৈ আহিছোঁ, সম্পূৰ্ণ বেলেগ ৰেচিপি আপোনালোকৰ মাজত। আৰু ইয়াতে কি ব্যৱহাৰ কৰিছোঁ মই বনোৱাৰ সময় কৈ যাই থাকিম। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। সুজি বেচন টিক্কা বনাবলৈ মই প্ৰথমতে লৈছোঁ 1 বাটি সুজি আৰু সেম সাইজৰ বাটিত লৈছোঁ বেচন 1 বাটি। তাতে দিছোঁ গোটা জিৰা, ৰেড চিলি, হালদি পাউডাৰ, সোৱাদ অনুসৰি নিমখ আৰু অকমান গৰম মছলা। এতিয়া মই এইখিনি মিক্স কৰি লৈছোঁ। প্ৰথমতে গুটে পানী দিয়া নাই, অলপ অলপ কৰি পানী দি আছোঁ আৰু মিক্স কৰি আছোঁ। শেষত আৰু অলপ পানী দি পেলাই পনীয়া কৰি লৈছোঁ। এতিয়া গেছ জ্বলাই লৈছোঁ, কেৰাহী বহাই লৈছোঁ আৰু জুইটো মিডিয়ামত ৰাখিছোঁ যাতে আমাৰ বস্তুখিনি জ্বলি নাযায়। কেৰাহী গৰম হোৱাৰ পিছত মই বস্তুখিনি দি লৈছোঁ আৰু কণ্টিনিউ লৰাই থাকিম। 2 মিনিটমান এইখিনি এনেকৈ লৰাই দি থাকিম। ভালদৰে গ্ৰেভি হোৱাৰ পিছত মই গেছটো অফ কৰি দিম। এখন কাঁহীত মই ৰিফাইন তেল লগাই লৈছোঁ হাতেৰে। এতিয়া মই বস্তুখিনি কাঁহীখনৰ আকৃতিত লৈ লৈছোঁ আৰু এতিয়া 20 মিনিটমান এনেকৈ ঠাণ্ডা হ'বলৈ ৰাখিছোঁ। এতিয়া মই আন এখন কাঁহী এনেকৈ ওলটাই লৈছোঁ, তাৰপিছত বস্তুখিনি ওলাই লৈছোঁ। চাওকচোন কি ধুনীয়াকৈ ওলাইছে। এতিয়া মই এইখিনি বৰফি সাইজৰ কাটি ল'ম। আপোনাক যেনেকুৱা সাইজ লাগে তেনেকৈ কাটি ল'ব। এয়া চাওক বৰফি সাইজৰ কাটি লৈছোঁ মই। এতিয়া মই এটা বাটিত আধা কাপ কৰ্ণফ্ল'ৰ লৈছোঁ, নিমখ অলপ লৈছোঁ, ৰেড চিলি পাউডাৰ লৈছোঁ আৰু আধা গিলাচ পানীৰে গুলি লৈছোঁ। তিনিখনমান ব্ৰেড মই গ্ৰাইণ্ডাৰত গুড়ি কৰি লৈছিলোঁ। প্ৰথমতে এটা টিক্কা লৈ লৈছোঁ, তাৰপিছত কৰ্ণফ্ল'ৰত ডুবাই লৈছোঁ, তাৰপিছত ব্ৰেডৰ গুড়িত লগাই লৈছোঁ। ভালদৰে চাৰিপিনে এনেকৈ লগাই ল'ম। আৰু এনেকৈ 4-5টা টিক্কা বনাই লৈছোঁ। কেৰাহীত তেল গৰম হোৱাৰ পিছত টিক্কাকেইটা মই ফ্ৰাই কৰি ল'ম। এনেকৈ 2 মিনিটমান ফ্ৰাই কৰি ল'ম আৰু অলপ ৰংচঙীয়া হোৱাৰ পিছত নমাই থ'ম। এতিয়া বাকীকেইটাও একেধৰণে এনেকৈ ফ্ৰাই কৰি ল'ম। চাওকচোন আমাৰ চুজি বেচনৰ টিক্কা কিমান ধুনীয়া হৈছে আৰু কিমান স্পঞ্জিও হৈছে। এইটো চচৰ লগতো খাবলৈ টেষ্ট হ'ব। আপুনি খাই চাবচোন ঘৰত।